ভাৰতৰ মাটিত নহয় আমেৰিকাৰ ভূমিত ভাৰত আৰু আমেৰিকাৰ সৈন্যই গাইছে আসাম ৰেজিমেণ্টৰ সৈন্যৰ মুখে মুখে চলি অহা এটা সুন্দৰ গীত। আসাম ৰেজিমেণ্টৰ বাবে কিংবদন্তী আৰু সাহসৰ প্ৰতীক সদৃশ জোৱান বদলুৰামৰ কাহিনী এতিয়া একেলগে এইদৰে গীতৰ আকাৰে গাইছে ভাৰতীয় সেনাৰ লগতে আমেৰিকান সেনায়ো। বদলুৰাম কা বদন শীৰ্ষক গীতৰ ধ্বনি এতিয়া মুখৰিত হৈছে আমেৰিকাত। পুনৰ চৰ্চালৈ আহিছে আসাম ৰেজিমেণ্টৰ কিংবদন্তী সেনা বদলুৰামৰ কাহিনী। যুদ্ধাভ্যাস প্ৰকল্পৰ অধীনত আমেৰিকাত ভাৰত আৰু আমেৰিকাৰ যৌথ যুদ্ধ অনুশীলন চলিছে পূৰ্ণগতিত। আৰু তাতে দ্বিতীয় বিশ্বযুদ্ধৰ কালত প্ৰাণ দিয়া আসাম ৰেজিমেণ্টৰ বীৰ জোৱান বদলুৰামৰ কাহিনী এইদৰেই চৰ্চালৈ আহিছে গীতৰ ৰূপত। আৰু সেই গীততে এতিয়া এইদৰেই তাল মিলাইছে আমেৰিকান সৈন্যও। মুঠৰ ওপৰত গীতে মাতে মুখৰ হৈ পৰিছে যুদ্ধাভ্যাসৰ অনুশীলন শিবিৰ। ব্যুরো রিপোর্ট, নিউজ লাইভ।